চাৰে গাড়ীবিলাক ধৰি আছে, বহুত দিনৰ পৰা এইবিলাক কৈ আছে যে হিন্দুক লৈ গাড়ী দৌৰাব কৈ আছে, ল'ৰাবিলাক নগদ নলয়, সেইকাৰণে ইহঁতে চাৰে গাড়ীবিলাক ধৰি আছে, ইফালে চালান কাটি আছে, ফাইনবিলাক দি আছে। সেইখিনি কৈ আছোঁ, বহুত হাৰাশাস্তি হৈ আছে যেনিবা, কিছুমান মানুহ নাজানে বুলি আহিছে, সিহঁতেও হাৰাশাস্তি হৈ আছে, কিছুমান জানা মানুহ আহি পেলাই কষ্ট পাই আছে, কিন্তু সিহঁতে নিয়ম ভংগ কৰি আছে, ল'ৰাবিলাক গোটেইকেইটা ল'ৰা নিয়ম ভংগ কৰি আছে, কিন্তু হেলমেট নিপিন্ধাকৈ আহি পেলাই ইয়াতে হাৰাশাস্তি হৈ আছে। মইতো নাজানো যে মোৰ গাঁৱলীয়া অঞ্চলত এনেকুৱা পুলিচ প্ৰশাসন বহিব, হেলমেট নথকাকৈ হাৰাশাস্তি কৰি আছে। মই ডেৰ দুই ঘণ্টা মানে মই ইয়াতে থিয় হৈ আছিলোঁ, তেতিয়া মই ঘৰৰ পৰা ফোন কৰি হেলমেটখন অনাই অনাৰ পিছতে মোক এৰি দিছে। ক'ৰ পৰা আহি আছিলে? মই চাকলাৰ পৰা আহি আছিলোঁ। চাকলা স্কুলৰ পৰা আহি আছিলে? হয়, স্কুলৰ পৰা পৰীক্ষা দি আহিছিলোঁ। পৰীক্ষা দি অহাৰ মাতত পুলিচে ধৰিছে? হয়। হেলমেট নথকাৰ কাৰণে ধৰিছে? হয়, হেলমেট নথকাকৈ। ফাইন দিছে? ফাইন কাটিছে নেকি? নহয়, ফাইন কটা নাই, এনেও এৰি দিছে মোক। আৰু বেলেগ বেলেগ ছাত্ৰসকলক ই কৰিছে, এনেই ফাইন কটা নাই তথাপিও এক ডেৰ ঘণ্টামান বহাই থৈ দিছে, তাৰপিছতে এৰি দিছে। ফাইনে আৰু বেলেগ বেলেগ ছাত্ৰৰ পৰা ফাইন কাটিছে নেকি? কিছুমানৰ পৰা কাটিছে। তোমালোকৰ কি অসুবিধা হৈছে না ভালেই হৈছে? মোৰ পক্ষে ভালেই হৈছে, তাৰ কাৰণ এটা এক্সিডেণ্ট হ'লে মানুহৰ এটা ছোৱালী বা ল'ৰাৰ জীৱনৰ ভৱিষ্যতটো এৰি যাব, সেইকাৰণে মোৰ পক্ষৰ পৰা এইটো ভালেই হৈছে।